নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল আমাৰ চেনেল এক্সাম এছপাইৰেণ্ট আছামলৈ তোমালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ আশা কৰোঁ তোমালোকে নিজৰ নিজৰ প্ৰিপেৰেশ্যন ভালকৈ চলাই নি আছা আজিৰ ভিডিঅ'টিত আমি জেনেৰেল ছাইন্সৰ ওপৰত আলোচনা কৰিম ইয়াৰে প্ৰথম অংশটো আমি অলৰেডি আলোচনা কৰিলোঁ তোমালোকে যদি চোৱা নাই ডেছক্ৰিপশ্যন বক্সত ইয়াৰ লিংকটো মই দি দিম তাত গৈ চাই ল'বা আৰু আজিৰ ভিডিঅ'ত আমি ইয়াৰে দ্বিতীয় অংশটো আলোচনা কৰিম তেন্তে বেছি দেৰি নকৰি আহাচোন আমি ভিডিঅ'টিলৈ আগবাঢ়োঁ প্ৰথম কুৱেশ্যনটো সুধিছে হোৱাট ইজ দি এছ আই ইউনিট অফ ইলেক্ট্ৰিক কাৰেণ্ট ইলেক্ট্ৰিক কাৰেণ্টৰ এছ আই ইউনিট কি হয় আনচাৰটো হৈছে এম্পিয়াৰ যিহেতু তোমালোকৰ ছাইন্সৰ ছেকশ্য়নটোৰ পৰা একদম বেচিক যিখিনি কুৱেশ্যন তেনেকুৱা ধৰণৰ কুৱেশ্যনসমূহে আহে গতিকে বেচিক যিসমূহ কুৱেশ্যন হয় তেনেকুৱাৰ ওপৰতে আজি ভিডিঅ'টো হয় চ' তোমালোকে পাৰিলে কুৱেশ্যন আনচাৰখিনি কপিত লিখি ল'বা নেক্সট কুৱেশ্যনটো সুধিছে হোৱাট ইজ দি এছ আই ইউনিট অফ টেম্পেৰেচাৰ অ'কে যে টেম্পেৰেচাৰৰ এছ আই ইউনিট কি হয় আৰু আনচাৰটো হৈছে কেলভিন এছ আই ইউনিটৰ ওপৰত কুৱেশ্যন অহাৰ বহুত চান্স আছে চ' তোমালোকে এছ আই ইউনিটসমূহ চাই ল'বা নেক্সট প্ৰশ্ন হোৱাট ইজ দি এছ আই ইউনিট অফ ফ'ৰ্চ ফ'ৰ্চৰ এছ আই ইউনিট কি হয় আৰু ইয়াৰ আঞ্চাৰটো হৈছে নিউটন অ'কে যে নিউটন হৈছে ফ'ৰ্চৰ এছ আই ইউনিট নেক্সট কুৱেশ্যন স্পীড ইকুৱেল টু ডিষ্টেঞ্চ ডিভাইডেড বাই ডেচ চ' এটা ফিল ইন দ্য ব্লেংকছ টাইপৰ কুৱেশ্যন হয় যে স্পীড উলিয়াবলৈ কি কি ফৰ্মুলা ইউজ হয় বা ফৰ্মুলাটো দিয়া আছে আধা এইখিনিত কি হয় আমি সেইটো লিখিব লাগে আৰু আনচাৰটো হৈছে টাইম চ' স্পীডৰ যিটো ফৰ্মুলা হয় সেইটো হৈছে স্পীড ইকুৱেল টু ডিষ্টেঞ্চ ডিচটেঞ্চ ডিভাইডেড বাই টাইম মনত ৰাখিবা তোমালোকে এনেকৈ ফিল্ড ইন দ্য ব্লেংকছ হিচাপত আহিব পাৰে নেক্সট কুৱেশ্যন হোৱাট ইজ দি চি জি এছ ইউনিট অফ হিট গতিকে হিটৰ চি জি এছ ইউনিটটো কি সেইটো সুধিছে আনচাৰটো হৈছে কেলৰি মনত ৰাখিবা নেক্সট কুৱেশ্যন হোৱাট ইজ দি এচ আই ইউনিট অফ চাউণ্ড চাউণ্ড বা শব্দৰ এচ আই ইউনিট কি হয় আনচাৰটো হৈছে ডেচিবেল চ' ডেচিবেল মানে হৈছে চাউণ্ড ডেচিবেল হৈছে ছাউণ্ডৰ এচ আই ইউনিট চ' যিহেতু যোৱাকালি দিৱালী গৈছে নিশ্চয় বহুত হাই হৈছে ছাউণ্ড ছাউণ্ডৰ বা ছাউণ্ড পলিউচন হৈছে তাক কেনেকৈ কাউণ্ট কৰিব পাৰি বা উলিয়াব পাৰি ইউনিট কি হয় ইউনিটটো হৈছে ডেচিবেল ডেচিবেল হিচাপত আমি চাউণ্ড মিজাৰ কৰিব পাৰোঁ নেক্সট কুৱেশ্যন হোৱাট টাইপ অফ মিৰ ইউজ ইন অ'টো মোবাইলছ টু চি ডি ট্ৰেফিক অন দি ৰিয়েৰ ছাইট অলৰেডি মই তোমালোকক কৈছোৱেই একদম বেছিক আমাৰ স্কুল লেভেলৰ ছাইন্স কুৱেশ্যনবোৰ আহে স্কুলত নিশ্চয় তোমালোকে গ্লাছৰ বিষয়ে পঢ়িছিলা কনকেভ কনভেক্স এনেকুৱা ধৰণৰ গ্লাছৰ কথা চ' ইয়াত সেইটো প্ৰশ্ন সুধিছে যে যিসমূহ গাড়ী হয় বা এনেকুৱা ধৰণৰ যিসমূহ অ'টো মোবাইলছ হয় তাত ব্যৱহাৰ কৰা বা ৰিয়েৰ গ্লাছত ৰিয়েৰ চাইজত ব্যৱহাৰ কৰা গ্লাছখন কেনেকুৱা ধৰণৰ মিৰৰ হয় আৰু আনচাৰটো হয় কনভেক্স লাইক এনেকুৱা টাইপৰ মিৰৰ এখন ইউজ কৰা হয় গাড়ীৰ ছাইডত তোমালোকে নিশ্চয় মন কৰিছা সেইটো চ' এই গ্লাছখন কি হয় কনভেক্স মিৰৰ মনত ৰাখিবা এইটো আহিব পাৰে নেক্সট কুৱেশ্যন হোৱাট টাইপ অফ মিৰৰ ইউজ ইন এক্সামিনেশ্যন আই ন'জ ইয়েৰ গতিকে কেনেকুৱা ধৰণৰ মিৰৰ ব্যৱহাৰ কৰা হয় চকু পৰীক্ষা কৰাত বা নাক কাণ এনেকুৱা ধৰণৰ পৰীক্ষাসমূহ কৰাত তোমালোকে নিশ্চয় দেখিছা এখন গ্লাছ ব্যৱহাৰ কৰি চোৱা হয় যিসকলে চকু ডক্টৰক দেখাইছা গম পাবাই চ' কি গ্লাছ বা মিৰৰ ব্যৱহাৰ কৰা হয় ডেট ইজ কনকেভ গতিকে মনত ৰাখিবা আনচাৰটো হৈছে কনকেভ মিৰৰ আৰু অ'টো মোবাইলত ইউজ কৰাটো আছিলে কনভেক্স নেক্সট কুৱেশ্যন এ পাৰ্চন চাফাৰিং ফ্ৰম দেছ কেন চি ডি নিয়েৰ অবজেক্ট ক্লিয়াৰলি হোৱাইল্ড ফাৰ অবজেক্ট আৰ নট ক্লিয়াৰ চ' এইটো আমি স্কুলত পঢ়োঁতে পাইছিলোঁ যে এজন ব্যক্তিয়ে ওচৰৰ বস্তুসমূহ ভালকৈ দেখা পায় কিন্তু দূৰৰ যিসমূহ অবজেক্ট আছিলে ভালকৈ ক্লিয়াৰলি দেখা নাপায় সেইটো কি বেমাৰৰ ফলত হয় আৰু আনচাৰটো হৈছে মায়'পিয়া যাক কোৱা হয় মায়'পিয়া তেওঁ কিহত হি ইজ চাফাৰিং ফ্ৰম মায়োপিয়া অ'কে চ' আনচাৰটো হ'ব তোমালোকে কনচেপ্টটো মনত ৰাখি লোৱা যে মায়'পিয়াৰ কনচেপ্টটো হৈছে ওচৰৰ বস্তু দেখা পায় ক্লিয়াৰলি আৰু দূৰৰ বস্তু ভালকৈ দেখা নাপায় সেইটোক মায়'পিয়া বুলি কোৱা হয় নেক্সট কুৱেশ্যন হুইচ অফ দি ফলিং ইজ গুড কণ্ডাক্টৰ অফ ইলেক্ট্ৰিচিটি এনেকুৱা ধৰণৰ কুৱেশ্যন আহি থাকে কিছুমান অপশ্যন দি দিব তোমালোকক এনেকুৱা ধৰণৰ তাৰ ভিতৰত ইলেক্ট্ৰিচিটিৰ গুড কণ্ডাক্টৰ কি হয় চিলেক্ট কৰিবলৈ আহিব আৰু এই কুৱেশ্যনটো তোমালোকে অপশ্যনসমূহ দেখিছা উড কেনে কোনো কাৰণতে ইলেক্ট্ৰিক কণ্ডাক্টৰ হ'ব নোৱাৰে আইৰণ ডেট ইজ কাৰেক্ট এণ্ড প্লাষ্টিক প্লাষ্টিকো হ'ব নোৱাৰে লাষ্টত আছে কপাৰ চ' আনচাৰটো হৈছে বি এণ্ড ডি তাৰমানে আইৰণ এণ্ড কপাৰ হৈছে গুড কণ্ডাক্টৰ অফ ইলেক্ট্ৰিচিটি নেক্সট কুৱেশ্যন একজাম্পলছ অফ মেটালয়ড্ছ মেটালয়ডছৰ একজাম্পলছ সুধিছে মেটালয়ড্ছ মিনছ কি সেইটো আমি জানিব লাগিব যে মেটেল এণ্ড নন মেটেল ব'ট যিটো হয় মেটেল এণ্ড নন মেটেলৰ সংমিশ্ৰণ বুলিও ক'ব পাৰি আৰু আনচাৰটো হৈছে আৰ্চেনিক তোমালোকক বিভিন্ন ধৰণৰ এম চি কিউ হিচাপত যিহেতু এক্সামটো হ'ব এম চি কিউ টাইপত চ' অপশ্যন দিয়া থাকিব বিভিন্ন ধৰণৰ তোমালোকে তাৰ পৰা চিলেক্ট কৰিব লাগে গতিকে আৰ্চেনিকটো কাৰেক্ট আনচাৰ হ'ব মনত ৰাখি ল'বা আৰ্চেনিকটো হৈছে এক প্ৰকাৰৰ মেটালয়ডছ নেক্সট প্ৰশ্ন ফুল ফৰ্ম অফ চি এন জি চি এন জি গেছৰ কথা নিশ্চয় শুনি আছা এই চি এন জি টাৰ্মটোও তোমালোকে শুনিছা চ' চি এন জিৰ ফুল ফৰ্মটোনো কি হয় আনচাৰটো হৈছে কম্প্ৰেছ নেচাৰেল গেছ কম্প্ৰেছ নেচাৰেল গেছ নেক্সট কুৱেশ্যন ফুল ফৰ্ম অফ এল পি জি নিশ্চয় জানাই তোমালোকে তথাপিও যিহেতু ইম্পৰ্টেণ্ট হয় সেইকাৰণে মই ইয়াত এড কৰি দিছোঁ লিকুইফাইড পেট্ৰলিয়াম গেছ এল পি জিৰ ফুল ফৰ্ম নেক্সট কুৱেশ্যন ডল'মাইট ইজ অ'ৰ অফ উইচ মেটেল আমি নিশ্চয় আকৰৰৰ বিষয়ে পঢ়িছিলোঁ যাক আছামিজত আকৰ বুলি কোৱা হয় গতিকে ডল'মাইটটো কিহৰ আকৰ হয় বা কিহৰ অ'ৰ হয় সেইটো সুধিছে আনচাৰটো হ'ব আমাৰ কেলচিয়াম কেলচিয়াম যিটো অ'ৰ হয় কেলচিয়ামৰ অ'ৰটোৰ নাম হৈছে ড'ল' মাইট মনত ৰাখি ল'বা তোমালোকে নট অনলি কেলচিয়াম বাকী যিসমূহ এনেকুৱা ধৰণৰ মেটেলছ আছে সিহঁতৰ ওৰসমূহৰ বিষয়ে অলপ চাই যাবা আহি যাব পাৰে ছাইন্স চেকশ্যনটো বহুত ভাষ্ট হয় যিহেতু ফিজিক্স বটা বায়'লজি কেমেষ্ট্ৰী তিনিওটা চেকশ্যন সোমাই থাকে ছাইন্সত চ' সকলোৰে পৰা অলপ অলপ তোমালোকে চাব লাগিব বেচিকখিনি নেক্সট প্ৰশ্ন হুইচ কেছ ইজ নৌনেছ লাফিং গেছ ম'ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন লাফিং গেছ বুলি কোনটো গেছক কোৱা হয় আৰু আনচাৰটো হৈছে নাইট্ৰাছ অক্সাইড নাইট্ৰাছ অক্সাইডক লাফিং গেছ বুলি কোৱা হয় ইয়াত এইটো লিখাটো অলপ টাইপিং মিষ্টেক হ'ল এইটো এনেকুৱা হ'ব লাগিছিল এন টু অ' তোমালোকে এইটো ভুলকৈ নিলিখিবা এইটো অলপ টাইপিং মিষ্টেকৰ কাৰণে তেনেকৈ আহিলে ছ' ইয়াৰ চিম্বলটো হৈছে এন টু অ' অ'কে এইটো হৈছে লাফিং গেছ আৰু লাফিং গেছ বুলি কোৱা হয় নাইট্ৰাছ অক্সাইডক নেক্সট কুৱেশ্যন ই ডেছ ইজ দি হেভিয়েষ্ট গেছ সকলোতকৈ হেভি গেছ গেছটো কি হয় আনচাৰটো হৈছে ৰেডন চ' ৰেডন নামৰ যিটো গেছ আছিল সেইটো সকলোতকৈ হেভি গেছ মনত ৰাখি ল'বা নেক্সট কুৱেশ্যন হুইচ গেছ ইজ কল্ড ষ্ট্ৰেঞ্জাৰ গেছ ইম্পৰ্টেণ্ট হয় এই যিটো লাফিং গেছ কাক কোৱা হয় ষ্ট্ৰেঞ্জাৰ গেছ কাক কোৱা হয় এইখিনি ইম্পৰ্টেণ্ট হয় আনচাৰটো হৈছে জেনন জেননক কি বুলি কোৱা হয় ষ্ট্ৰেঞ্জাৰ গেছ মনত ৰাখিবা নেক্সট কুৱেশ্যন ষ্টাডি অফ ভাইৰাছ ইজ কল্ড যিহেতু আগতে আমি পাইছিলোঁ ষ্টাডি অফ বাৰ্থ এতিয়া আহিলে ষ্টাডি অফ ভাইৰাছ তাক কি বুলি কোৱা হয় ভাইৰলজি ভাইৰলজি মিনছ ষ্টাডি অফ ভাইৰাছ নেক্সট কুৱেশ্যন ফেলিছ কেটাছ ইজ চাইণ্টিফিক নেম অফ ফেলিছ কেটাছ বুলি কোনটো প্ৰাণী প্ৰাণীক বা কিহৰ চাইণ্টিফিক নাম হয় এইটো ফেলিছ কেটাছ আনচাৰটো প্ৰশ্নটোতে সোমাই আছে যিহেতু কেটাছ বুলি আছে গতিকে কেটৰ যিটো চাইণ্টিফিক নাম কেট তাৰমানে মেকুৰী মেকুৰীৰ চাইণ্টিফিক নামটো হৈছে ফেলিছ কেটাছ মনত ৰাখি ল'বা নেক্সট নেক্সট কুৱেশ্যন লিকুইড পাৰ্ট অফ ব্লাড ইজ কল্ড ব্লাডৰ যিটো লিকুইড পাৰ্ট হয় সেইটো কি বুলি কোৱা হয় প্লাছমা ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ব্লাড ৰিলেটেড কুৱেশ্যন এটাও অহা চান্স আছে এইবাৰ টেটতো আহিছে নেক্সট যিটো প্ৰশ্ন আছে সেইটো এবাৰ টেটত আহিছে তোমালোকে লিখি ল'বা ভালকৈ হুইটছ ভিটামিন হেল্প টু ক্লটিং ব্লাড টেজ গোট মৰাত কি ভিটামিনে সহায় কৰে আনচাৰটো হৈছে ভিটামিন কে ইম্পৰ্টেণ্ট হয় আৰু যিসমূহ কুৱেশ্যন আজিৰ ভিডিঅ'টোত এড কৰিছোঁ নট অনলি বি এড এণ্ট্ৰেন্স যিকোনো ধৰণৰ কম্পিটিটিভ একজামৰ কাৰণে ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এইকেইটা চ' তোমালোকে সকলোৱে লিখি ল'বা ইন ফিউচাৰ তোমালোকৰ কামত আহিব আৰু নেক্সট প্ৰশ্ন হুইথ ভিটামিন ডেফিচিয়েঞ্চি কজেছ পেৰালাইচিছ বডি পেইন এণ্ড হেয়াৰ ফল যিসমূহ মোৰ ছোৱালী আছে নিশ্চয় এইটোৰ আনচাৰটো তোমালোকে জানা হেয়াৰ ফল কিহৰ ফলত হয় বায়'টিনৰ অভাৱত হয় বায়'টিনৰ অভাৱত যেনেকৈ হেয়াৰ ফল হয় তেনেধৰণে কি হয় পেৰালাইচিছ হয় বডি পেইন হয় এনেকুৱা ধৰণৰ বেমাৰবোৰ হ'ব পাৰে মনত ৰাখি ল'বা বায়'টিনৰ অভাৱ হ'লে নেক্সট কুৱেশ্যন হোৱাট ইজ ষ্ট্ৰংগেষ্ট পাৰ্ট ইন আৱাৰ বডী আমাৰ মানৱ দেহৰ বা বডীৰ সকলোতকৈ ষ্ট্ৰংগেষ্ট বা কঠিন যিটো অংগ হয় সেইটো কি হয় বা পাৰ্ট কি হয় আনচাৰটো হৈছে এনামেল অফ টিথ আমাৰ দাঁতৰ যিটো এনামেল বুলি কোৱা হয় সেই এনামেল পাৰ্টটো হৈছে হেভিয়েষ্ট পাৰ্ট অফ আৱাৰ বডী মনত ৰাখিবা নেক্সট প্ৰশ্ন হোৱাট ইজ ৰেচপনচিবল ফৰ কালাৰ অফ হিউমেন স্কীন আমাৰ যিটো স্কিনৰ কালাৰ হয় কিছুমানৰ হয়তো অলপ ডাৰ্ক কমপ্লেক্স হয় কিছুমানৰ অলপ হোৱাইটিছ হয় এনেকুৱা ধৰ ধৰণৰ হয় চ' তাৰ কাৰণে ৰেচপঞ্চিবল কোন হয় আনচাৰটো হৈছে মেলানিন অ'কে যা মেলানিন যাৰ শৰীৰত বেছিকৈ থাকে তাৰ অকণ কালাৰটো ডাৰ্ক টাইপ হয় আৰু যাৰ শৰীৰত কম থাকে তাৰ অকণ লাইট হয় চ' মেলানিনেই ইয়াৰ কাৰণে ৰেচপনচিবল আজি মই টাইম এণ্ড ৱৰ্কৰ যিহেতু আমি মেথছ কৰি আছিলোঁ আজিৰ ভিডিঅ'ত আমি দিয়া নহ'ল যিহেতু আমি ছাইন্সৰ মাত্ৰ এটা পাৰ্ট অলৰেডি আগবঢ়াইছোঁ আৰু একজামো পাইছেহি সেইকাৰণে ছাইন্সৰ পাৰ্টটোৰ দ্বিতীয়টো ভিডিঅ' আজি আগবঢ়ালোঁ নেক্সট ভিডিঅ'ত আমি আকৌ টাইম এণ্ড ৱৰ্কৰ পৰা ষ্টাৰ্ট কৰিম আৰু বাকী সকলো যি ধৰণৰ ৰিজনিং বা মেথছ ট্ৰিক্স আছে তেনেকুৱা ধৰণৰ ট্ৰিক্সবোৰৰ ওপৰত আলোচনা কৰিম নিশ্চয় ভিডিঅ'টি চাই তোমালোকে ভাল পালা যদি চাই ভাল পালা লাইক এটা কৰি দিবা লগৰ বন্ধুবৰ্গলৈও শ্বেয়াৰ কৰি দিবা যাতে তেওঁলোকৰো প্ৰিপেৰেশ্যনত সহায় হয় আৰু তোমালোকে যদি আমাৰ চেনেলটো নতুনকৈ আহিছা বা আমাৰ চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষত থকা বেল আকনটো প্ৰেছ কৰি থ'ব তেতিয়াহে আমাৰ চেনেলে এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহ আগবঢ়ালে তোমালোকৰ ফোনত ন'টিফিকেশ্যন যাব আৰু শেষত ভিডিঅ'টি চাইনো কেনেকুৱা পালা সেইটো কমেণ্ট কৰি জনাবলৈ কিন্তু নাপাহৰিবা থেংক ইউ